পইনা ৰান্ধিন গৈছে, মই এইখিনি কথা ভাবি ভাবিয়ে মই গোটেই দিন ৰাতি কান্দিছো। কি হৈ গ'ল মোৰ জীৱনত? কটনত এডমিশ্যন লৈ ভালদৰে পঢ়িম, ভালকে নিজৰ সপোনবোৰ পূৰা কৰিম। সৰুৰ পৰা বহুত সপোন দেখিছিলো। এনেকুৱা হৈছে কেতিয়াবা সি ছেক্সুৱেল টেবলেট খাই পেলাই মোৰ লগত মানে টৰ্চাৰ কৰিছে। আজি 10 বছৰতকৈ বেছি হৈছে আমি এইবোৰ কাম কৰি আছোঁ। আৰু চবতকৈ ডাঙৰ বস্তু আমি দেখিছোঁ যে ফেমিলিয়ে তেওঁলোকে কেছ ৰেজিষ্টাৰ নকৰে। আৰু কেছ ৰেজিষ্টাৰ নকৰা কাৰণো আছে। এজনী মানুহ যদি বছৰত 3 বছৰ কৰিব লগা কেনেকুৱা হৈ থাকিব এই মানুহজনী? মই হাতত কাটিছে, আকৌ মাথাত ফটোৱাই 1 বছৰ কৰাৰ পিছতো মোক শাৰীৰিক সম্পৰ্ক পিছদিনাখনৰ পৰা। এই জনজাতি সমাজৰ ছোৱালীসকলক বিশেষভাৱে টাৰ্গেট কৰি লোৱা হৈছে এই জালত। তো গতিকে মই সকলোৰে প্ৰতি এটা আহ্বান জনাম যে আমি নিজৰ ছোৱালী বোৱাৰীক যদি সুৰক্ষা দিব লাগে, তেতিয়া নিশ্চিতভাৱে আমি প্ৰথমে নিজে সজাগ আৰু সচেতন হ'ব লাগিব, বৰ্তমান পৰিস্থিতিক নিজে উপলব্ধি কৰিব পাৰিব লাগিব।